Hello and welcome everyone. আজি আমি দশম শ্ৰেণী ইংৰাজী বিষয়ৰ The Tale of Custard the Dragon এই কবিতাটো আলোচনা কৰিম গতিকে সকলো ভিডিওটো শেষলৈকে চাবা। Tale of Custard the Dragon এই কবিতাটোৰ কবি অগডেন নাছ তেওঁ এগৰাকী আমেৰিকান পোয়েট হয় আৰু এই কবিতাটো এটা ব্যালাড হয় তোমালকে আগতে নিশ্চয় ব্যালাড পঢ়িছা ব্যালাড মানে হল এটা সং এটা গান বা এটা কবিতা যত এটা কাহিনী কোৱা হয় মানে কাহিনী এটা থকা কবিতা বা গানকে ব্যালাড বুলি কোৱা হয় তাৰ মানে আমি এই গোটেই কবিতাটোত এটা কাহিনী পঢ়িম তেনেহলে কবিতাটো আৰম্ভ কৰো Belinda lived in a little white house with a little black kitten and a little grey mouse, and a little yellow dog and a little red wagon, and a really truly little pet dragon. ইয়াত কৈছে যে বেলিন্দা এটা লিটল হোৱাইট হাউসত বাস কৰিছিলে বগা এটা ঘৰত তাই বাস কৰিছিলে উইথ এ লিটল ব্ল্যাক কিটেন তাইৰ লগত কোন কোন আছিল হেকেটা কথা দিছে এটা ব্ল্যাক কিটেন আছিল এটা সৰু গ্ৰে মাউস আছিল আৰু এটা yellow কালাৰৰ ডগ আছিল বুলি কৈছে আৰু এখন কি আছিল লিটল ৰেড ওয়াগন ওয়াগন মানে হল বস্তু কঢ়িওৱা যেনেকৈ গৰু গাড়ী থাকে ঘোঁৰা গাড়ী থাকে ঠিক তেনেকুৱা এখন বাহন বস্তু কঢ়িওৱা এখন বাহনৰ কথা ইয়াত কৈছে ৰেড ওয়াগন and a really truly little pet dragon আৰু এটা তাই পোহনীয়া ড্ৰেগন আছিল হেতু really truly বুলি কৈছে ইয়াত এটা কথা তোমালকে মন কৰিবা ইয়াত গুটে কবিতাটোত এটা রাইমিং স্কিমত লিখা হৈছে রাইমিং ওয়ার্ডস বহুত আছে ইয়াত যেনেকৈ হাউস পালো আমি মাউস ওয়াগন ড্ৰেগন আৰু ইয়াৰ কোৱেশ্চনো বহুত আহে এক্সামত প্ৰায় রাইমিং ওয়ার্ড এই কবিতাটোৰ পৰা আহে গতিকে এই কথাকেইটা মনত ৰাখিবা তাৰ পাছৰ প্যাৰাগ্ৰাফটোত আছে নাও the name of the little black kitten was ink and the little grey mouse she called him blink and the little yellow dog was sharp as mustard but the dragon was a coward and she called him Custard আকৌ কৈছে যে the name of little black kitten যেটো black kitten আমি পাইছিলো তাৰ নাম বেলিন্দাই ৰাখিছে ink আৰু যেটো little grey mouse আছিল তাৰ নাম ৰাখিছে blink and a little yellow dog যেটো সৰু yellow dog আছিল was sharp as mustard তাৰ নামটো ৰাখিছে mustard আৰু হি বহুত sharp বুলি কৈছে কিন্তু তাত এটা ড্ৰেগন আছিল আমি আগতে পাইছিলো dragon was a coward হে ড্ৰেগনটো কিন্তু ভয়াতুৰ আছিল বুলি কৈছে coward and she called him Custard আৰু তাৰ নাম ৰাখিছিলে Custard আৰু হি বাকি তাৰ মানে ইয়াত কৈছে যে বাকি ঘৰটোত যিমানখিনি জীবজন্তু আছিল গুটেই কেইটাই বহুত মানে ব্ৰেভ আছিল সাহসী আছিল কিন্তু একমাত্ৰ ড্ৰেগনটো আছিল coward Custard the dragon had big sharp teeth and spikes on top of him and scales underneath mouth like a fireplace chimney for a nose and really truly daggers on his toes এতে কি কৈছে Custard নামৰ যেটো ড্ৰেগন আছিল তাৰ বিষয় ইয়াত বৰ্ণনা কৰিছে আৰু এই কোৱেশ্চনটো আহে কেতিয়াবা যে Custardৰ বিষয় লিখিবলৈ আহে তেতিয়া আমি এই কথাখিনি লিখিব লাগিব যে Custard নামৰ যেটো ড্ৰেগন আছিল তাৰ দাঁতবোৰ কেনেকুৱা আছিল বুলি কৈছে বিগ শাৰ্প teeth তাৰ দাঁতবোৰ ডাঙৰ ডাঙৰ আছিল আৰু বহুত শাৰ্প আছিল মানে সুকা আছিল and spikes on top of him spikes মানে যেনেকুৱাকে জুঙা জুঙা এনেকৈ থাকে ত্ৰিভুজৰ নিচিনা আগটো যেতে জুঙা জুঙা হৈ থাকে ঠিক তেনেকুৱাকে ড্ৰেগনটোৰ মূৰত কি আছিল জুঙা জুঙাকে কিছুমান পইণ্টেড হৈ থকা কিছুমান স্পাইকস আছিল মূৰৰ ওপৰত and scales underneath মানে কৈছে যে হৰিসিপ প্ৰাণীবোৰ ৰেপটাইলছ বোৰৰ কি হয় তাহাঁতি সুচৰি যায় কাৰণে তাহাঁতৰ তল পেটটোক প্ৰটেকচন দিবৰ কাৰণে কিছুমান তলত লেয়াৰ থাকে আৰু সেই ড্ৰেগনটোৰ লেয়াৰটো কেনেকুৱা আছিল বুলি কৈছে স্কেলস মানে ডাঠ আছিল হাড়ৰ নিচিনাকে এটা মানে লেয়াৰ আছিল ডাঠকে যেটোৱে তাৰ তল পেটটোক মানে প্ৰটেকচন দিছিল মাউথ লাইক এ ফায়াৰ প্লেস মুখন কেনেকুৱা বুলি কৈছে ফায়াৰ প্লেসৰ নিচিনা ফায়াৰ প্লেস মানে যত আমি জুই জ্বলাও কাৰণ আমি সিনেমাবোৰত দেখিছো যে ড্ৰেগনে কি কৰে মুখৰ পৰা জুই উলিয়াই দিয়ে আৰু সেই কাৰণে তাৰ মুখনক কিহৰ লগত তুলনা কৰিছে ফায়াৰ প্লেসৰ লগত তুলনা কৰিছে চিমনি ফৰ এ নোজ আৰু তাৰ নাকটো কিহৰ লগত তুলনা কৰিছে চিমনি তোমালকে নিশ্চয় দেখিছা ধোঁৱা ওলাই যাবলৈ জুই জ্বলাওতে ধোঁৱা ওলাই যাব মান চিমনি হজা হয় আৰু ড্ৰেগনটোৰ নাকটোক হে চিমনিটোৰ লগত তুলনা কৰিছে and really truly daggers on his toes daggers মানে তোমালকে নিশ্চয় জানা খুব ধাৰ থকা চাকু বা
ছুৰী বুলি আমি কওঁ তেনেকুৱা তাৰ মানে ভৰি টোজ কিটা কি হৈছিল আঙুলি কিটা একদম জুঙা জুঙা ড্ৰেগাৰৰ নিচিনা আছিলে Belinda was as brave as a barrel full of beers and ink and blink chased lions down the stairs Mustard was as brave as a tiger in a race but Custard cried for a nice safe case এই ষ্টেঞ্জাৰত কি কৈছে গুটেই কেইটা যিমান কেইটা এনিমেলছ আছিল আৰু লগতে বেলিন্ডা নামৰ যিজনী ছোৱালী আছিল তাহাতৰ যিটো সাহস আছিল সেই সাহসটো বৰ্ণনা কৰা হৈছে কিন্তু মাত্ৰ ইয়াত কি কোৱা হৈছে যে কাষ্টাৰ্ড নামৰ যিটো ড্ৰেগন আছিল হিহে কাৱাৰ্ড আছিল বেলিন্ডা কিহৰ লগত তুলনা কৰিছে বেৰেল ফুল অফ বিয়েৰ্স বিয়েৰ তোমালকে নিশ্চয় দেখিছা বিয়েৰবোৰ খুব ষ্ট্ৰং হয় সাহসী হয় বেৰেল মানে হল এটা ড্ৰাম এটা ড্ৰামৰ লগত ফুল অফ বিয়েৰ্স তেনেকুৱা এটা মানে বিয়েৰে ফুল হৈ থকা এটা ড্ৰামৰ লগত বেলিন্ডাক তুলনা কৰিছে এণ্ড ইংক এণ্ড ব্লিংক চেজ লায়ন্স ডাউন দ্য ষ্টেয়াৰ্স ইংক আৰু ব্লিংকে কি কৰিছিলে বুলি কৈছে তাহাঁতি চেজ কৰা মানে হান্ট কৰা বা শিকাৰ কৰা বুজাইছে ইয়াত তাহাঁতি সিংহক শিকাৰ কৰিবলৈ গৈছিলে ডাউন দ্য ষ্টেয়াৰ্স আকৌ মাষ্টাৰ্ড was as brave as a tiger in a race মাষ্টাৰ্ড নামৰ যিটো কুকুৰ আছিলে তাক কি বুলি কৈছে হি মানে এটা বাঘ যেতিয়া হি খুব খঙত থাকে তাৰ যিটো সাহস হেতু সময়ত বাঘটোৰ যিটো সাহস সেই মাষ্টাৰ্ড নামৰ কুকুৰটোৰো তেনেকুৱা সাহস আছিল বুলি কৈছে বাট কাষ্টাৰ্ড কিন্তু একমাত্ৰ কাষ্টাৰ্ডে কি আছিল তাত কাৱাৰ্ড আছিল ভয়াতুৰ প্ৰাণী হিয়ে একমাত্ৰ আছিল হে ঘৰটোত আৰু হি সদায় ভয় কৰাৰ কাৰণে কি কৈছিলে এটা নাইস সেফ কেজ এটা খুব ধুনিয়া ভাল আৰু সেফ একেবাৰে মানে হি সকলো ফালৰ পৰা নিৰাপদে থাকিব পৰা এটা কেজ বা এটা পিঞ্জৰা হি বিচাৰিছিলে Belinda tickled him she tickled him unmerciful Ink, Blink and Mustard they rudely called him Percival They all sat laughing in the little red wagon at the really truly cowardly dragon. ইয়াত কৈছে যে বেলিন্ডাই তাক টিকল কৰিছিলে মানে তাক খুব কিলকিলাইছিলে আৰু তাই কেনেকৈ কিলকিলাইছিলে বুলি কৈছে টিকল হিম আনমাৰ্সিফুল এটা খুব ক্ৰুৱেল ৱে মানে খুব বেয়াকৈ একদম মানে কোনো মাৰ্চি নকৰাকে তাই তাক টিকল কৰিছিলে Ink, Blink and Mustard they rudely called him Percival আৰু Ink, Blink আৰু Mustard তাহাঁতি তিনিওটাই ড্ৰেগনটো কি বুলি কৈছিলে পাৰ্চিভেল বুলি কৈছিলে পাৰ্চিভেল মানে এজন নাইট মানে এজন সৈনিকৰ কথা কৈ পিনি তাক জুকাইছিলে যে পাৰ্চিভেলৰ নিচিনা হি ভয়াতুৰ they all sat laughing in the little red wagon আৰু তাহাঁতি গোটেইখিনি কি কৈছিলে যিখন ৰেড wagon আছিল আমি আগত পাইছিলো এখন কেৰিজ হয় মানে বস্তু কঢ়িওৱা এখন গাড়ী হয় সেইখনৰ ওপৰত তাহাঁতি বহি লৈ পিনি তাৰ ওপৰত হাঁহিছিলে at the really truly cowardly dragon really truly যেটো মানে কাৱাৰ্ডলি ভয়াতুৰ ড্ৰেগন আছিল তাৰ ওপৰত তাহাঁতি তাত বহি হাঁহিছিলে Belinda giggled till she shook the house and Blink said weak which is giggling for a mouse Ink and Mustard rudely asked his age when Custard cried for a nice safe case ইয়াত কৈছে যে বেলিন্ডাই গিগল কৰিছিলে গিগল মানে খুব জোৰে জোৰে হহা তাই ইমানে জোৰে জোৰে হাঁহিছিলে যে তাই গোটে ঘৰটো কপাই দিছিলে সুক দা হাউস বুলি কৈছে এণ্ড ব্লিংক সেড উইক ব্লিংকে যেতিয়া হাঁহে তেতিয়া তাৰ মুখৰ পৰা সাউন্ড এটা হয় আৰু সাউন্ডটো কেনেকুৱা ধৰণৰ হয় বুলি কৈছে উইক কেনেকুৱাকে সাউন্ড এটা ওলাই which is giggling for a mouse আৰু মানে নিগনিয়া যেতিয়া হাঁহে তেতিয়া তাহাঁতৰ মুখৰ পৰা তেনেকুৱা এটা সাউন্ড ওলাই বুলি কৈছে তাৰ মানে তাহাঁতে হহাটো weak নিচিনা এটা সাউন্ড হয় Ink and Mustard rudely asked his age Ink আৰু মাষ্টাৰ্ডে কি কৰে কাষ্টাৰ্ড নামৰ ড্ৰেগনটোক তাক খুব ৰুডলি খুব বেয়াকৈ খঙত মানে তাৰ বয়সটো সুধে when Custard cried for a nice safe case যেতিয়া কাষ্টাৰ্ডে কি কৰে এটা নাইস সেফ কেস বিচাৰি পিনি হি আমনি কৰি থাকে তেতিয়া তাহাঁতি ৰুডলি তাৰ বয়সটো সুধে যে তোৰ কিমান বয়স হৈছে যে তই ইমান পোৱালি হৈ আছ নেকি যে তোক ইমান সেফটি লাগে Suddenly they heard a nasty sound and Mustard growled and they all looked around. Mew cried Ink and oh cried Belinda for there was a pirate climbing in the window. আৰু হঠাতে তাহাঁতি কি হল they heard a nasty sound. Nasty মানে হল ভয় লগা এটা বেয়া সাউন্ড এটা তাহাঁতি শুনিলে and Mustard growled আৰু সাউন্ডটো শুনাৰ লগে লগে মাষ্টাৰ্ড নামৰ কুকুৰটোৱে ভুকিবলৈ আৰম্ভ কৰিলে and they all looked around আৰু তাহাঁতি গোটেইখিনি চাৰিওফালে চালে meow cried Ink মানে মেকুৰীটোৱে মিয়াও বুলি চিঞৰিলে and oh cried Belinda বুলি কৈছে কি কাৰণে
তাহাঁতি তাত কি দেখিলে for there was a pirate কাৰণ তাত এটা পাইৰেট আছিলে পাইৰেট নিশ্চয় তোমালোকে সিনেমাত দেখিছা যিবিলাক মানে সাগৰত থকা জাহাজবোৰ তাহাঁতি লুটে তেনেকুৱা লুটেৰাবোৰক পাইৰেট বুলি কোৱা হয় ক্লাইম্বিং ইন দা উইন্ডা মানে উইন্ডোৰ কথা বুজাইছে কিন্তু ইয়াৰ ৰাইম স্কিমটো মিলাবলৈ বেলিন্ডাৰ লগত উইন্ডা লিখিছে আৰু হি কি কৈছিলে তাহাঁতৰ খিৰিকীখনেদি ক্লাইম্বিং বগাই পাৰ হৈ আহিছিলে pistol in his left hand pistol in his right hand he held in his teeth a cutlass bright his beard was black one leg was wood it was clear that the pirate meant no good আৰু পাইৰেটটো যেতিয়া তাহাঁতি দেখিলে তাৰ এপিয়াৰেন্সটো কেনেকুৱা আছিলে বুলি কৈছে যে খুব ভয় লগা আছিলে পিস্তল ইন হিজ লেফট হেণ্ড পিস্তল ইন হিজ ৰাইট তাৰ বাওঁ হাততো পিস্তল আছিলে সোঁ হাততো পিস্তল আছিলে এণ্ড হি হেল্ড ইন হিজ টিথ এ কাটলেছ ব্ৰাইট মানে হ'ল এখন চোকা বেকা হৈ থকা এখন চুৰি আৰু সেই যেটো পাইৰেট আছিলে পাইৰেটটোৱে কি কৰিছিলে মুখৰ ভিতৰত সেই চুৰিখন লৈ আহিছিলে হিজ বিয়াৰ্ড was black তাৰ দাঢ়িখিনি একদম কুলা আছিলে মুখখন দাঢ়িৰে ভৰ্তি আছিলে one leg was wood আৰু এটা ভৰি তাৰ কাঠৰ আছিলে মানে তাৰ এটা ভৰি নাছিলে হি কাঠৰ এটা ভৰি লগাই আহিছিলে কিন্তু যদিও হি কি আছিলে তাৰ মানে এটা ভৰি বেয়া আছিলে কিন্তু তাক দেখিয়ে গম পোৱা গৈছিলে it was clear that the pirate meant no good যে পাইৰেটটোৱে যে একো ভাল উদ্দেশ্য লৈ অহা নাই তাহাঁতক যে বিপদ ঘটাবলৈ আহিছে সেই কথাটো তাক দেখিলেই গম পোৱা গৈছিলে Belinda paled and she cried help but Mustard fled into with a terrified yelp ink trickled down to the bottom of the household and little mouse blinked strategically mousehold তাৰ পাছত কি কৈছে বেলিন্ডা পেল্ড মানে ভয়ত হালধীয়া হৈ যোৱা তাই ভয়তে ক'ব নোৱাৰা হৈ গ'ল and she cried help আৰু তাই ভয়তে help এনেকৈ সহায় কৰা চিঞৰি আছে but Mustard কিন্তু যিকেইটা আমি ইতিমধ্যে ক্যাৰেক্টাৰ পাইছিলো Mustard ইংক ব্লিংক তাহাঁতি গোটেই কেইটাই কি কয় নিজকে খুব সাহসী বুলি দেখুৱাই কিন্তু সেই পাইৰেটটো দেখাৰ লগে লগে Mustard কি হ'ল fled with a terrified yelp মানে খুব মানে এটা ভয়ত হি বিকট চিঞৰ এটা মাৰিলে আৰু হি তাৰ পৰা পলাই গুচি গলগে ink trickled down to the bottom of the household আৰু ink নামৰ যেটো মেকুৰী আছিলে হি কি কৰিলে হি ভয়তে ঘৰটোৰ একেবাৰে তললে পলাই গুচি গলগে and little mouse আৰু যেটো সৰু মাউস আছিলে যাৰ নাম blink আছিলে হি strategically বুলি কৈছে মানে হি একদম প্ল্যান কৰি পিনি হি মাউস হল মানে যত মাউসবোৰ থাকে মানে মাউসৰ নিগনিৰ যিবিলাক গাঁত থাকে তাহাঁতৰ একদম গাঁতৰ তলত গৈ পিনি হি সোমাই থাকিলে গৈ But up jumped Custard, snorting like an engine, clashed his tail like irons in a dungeon. With a clatter and a clank and a jangling scream, he went at the pirate like a robin at a worm. এতিয়া আমি পাইছো যে যিকিটা ক্যাৰেক্টাৰ মানে যিকিটা ক্যাৰেক্টাৰ নিজকে সাহসী বুলি কৈ থাকে তাহাঁতি ভয়তে সব পলাই গুচি গলগে একমাত্ৰ বাছিলে কাষ্টাৰ্ডে কি কৰিলে বাট আপ জাম্প কাষ্টাৰ্ড হি ওপৰলৈ একদম জাপ মাৰি ওলাই আহিলে স্নৰ্টিং লাইক এন ইঞ্জিন আৰু হি কেনেকুৱাকে সাউন্ড কৰিছে বুলি কৈছে লাইক এন ইঞ্জিন স্নৰ্টিং মানে যেনেকে নাকেৰে এটা ডাঙৰ মানে ইঞ্জিনৰ পৰা ওলোৱা সাউন্ডৰ নিচিনা কেনেকে সাউন্ড উলিয়াই পিনি হি জাপ মাৰি ওলাই আহিলে ক্লাছ ইজ টেইল like irons in a dungeon আৰু হি কি কৈছে ক্লাস্ট মানে জুজিবলে হি মানে টেইলডাল তাৰ নেজডাল জুকাৰিছে like irons in a dungeon আইৰন মানে গম পাইছা লোহাৰ ডানজেন মানে যিবিলাক প্ৰিজন থাকে মানে যিবিলাক জেল থাকে জেলত যিবিলাক লোহাৰ গেট থাকে লোহাৰ মানে গেটেৰে বন্ধ কৰি থোৱা থাকে জেলবোৰ তোমালকে নিশ্চয় দেখিছা তেনেকুৱাকে সেই লোহাৰবোৰৰ পৰা যেনেকুৱা সাউন্ড ওলাই হি নেজডাল জুকাৰি পিনি তেনেকুৱা এটা সাউন্ড উলিয়ালে উইথ এ ক্লেটাৰ এণ্ড এ ক্ল্যাঙ্ক এণ্ড এ জেংলিং স্কুৱেৰাম আৰু হি ক্লেটাৰ এণ্ড এ ক্ল্যাঙ্ক বুলি কৈছে আৰু জেংলিং স্কুৱেম গুটেই কেটা শব্দৰ অৰ্থ হল যেতিয়া কি হয় দুটা বস্তু খুব টান বস্তু দুটা যেতিয়া জুজা খায় তাৰ মানে দুডাল যদি আমি লোহাৰ জুজাই দিও তেতিয়া যেনেকুৱা সাউন্ড হ'ব ঠিক তেনেকুৱা এটা সাউন্ড কৰি হি ওলাই আহিলে আৰু হি ওলাই হি went at the pirate like a robin at a worm আৰু হি পাইৰেটটোৰ ফালে এনেকুৱাকে খেদা মাৰি গল যেনেকে ৰবিন নামৰ যেটো চৰাই আছে হি যেতে ওয়ার্ম দেখে পোক পৰুৱাবোৰ যেতে দেখে হি হেবোৰ খাবলে যেনেকুৱাকে খেদি যায় ঠিক তেনেকুৱাকে কাষ্টাৰ্ডে পাইৰেটটোৰ ওপৰত জপিয়াই পৰিলে The pirate gaped at Belinda's dragon and gulped some grog from his pocket flagon. He fired 2 bullets but they did not hit and Custard gobbled him every bit.
এতিয়া পাইৰেটটো কি কৈছে হি দ্য পাইৰেট গেপ্ট এট বেলিন্ডাছ ড্ৰেগন পাইৰেটে বেলিন্ডাৰ ড্ৰেগনটোৰ ফালে মুখখন মেলি কেপ্ট মানে মুখখন মেলি হি খেদা মাৰি আহিছে এণ্ড গাল্প সাম গ্ৰগ ফ্ৰম হিজ পকেট ফ্লেগন আৰু কি কৈছে অলপ মানে গ্ৰগ মানে অলপ মদ হি কি কৰিলে পকেট ফ্লেগন মানে সিলভাৰৰ কিছুমান বটল য'ত মানে মদ সংৰক্ষণ কৰি ৰখা হয় তেনেকুৱা বটলৰ পৰা হি অলপমান মদ খাই ললে তাৰপাছত কি কৈছে হি ফায়াৰ্ড টু বুলেটস হি দুটা বুলেট ড্ৰেগনটোৰ ফালে মাৰি দুটা গুলি মানে ড্ৰেগনটোৰ ফালে মাৰি পঠিয়ালে বাট দে ডিড নট হিট কিন্তু সেই গুলিকেইটা ড্ৰেগনটোৰ গাত নালাগিলে এণ্ড কাষ্টাৰ্ড গবল হিম এভৰি বিট তাৰপাছত কাষ্টাৰ্ডে কি কৰিলে তাক সম্পূৰ্ণ মানে চুবাই খাই পেলালে Belinda embraced him, Mustard licked him, no one mourned for his pirate victim. Ink and blink in glee did gyrate around the dragon that ate the pirate. Pirate took কাষ্টাৰ্ডে মাৰি পেলোৱাৰ পাছত বেলিণ্ডা এম্ব্ৰেছড হিম বেলিণ্ডাই তাক সাবতি ধৰিছে মাষ্টাৰ্ড লিক হিম মাষ্টাৰে আহি পিনে তাক লিকড মানে চেলেকিছে তাক নো ওৱান মৰ্ন ফৰ হিজ পাইৰেট ভিক্টিম আৰু পাইৰেট এটা যে তাত যে কিবা এটা অঘটন হৈ গ'ল সেইটো কাৰণে কোনেও অকনো মৰ্ন মানে দুখ প্ৰকাশ নকৰিলে ইংক এণ্ড ব্লিংক ইন গ্লি ডিড গাইৰেট আৰু ইংক আৰু ব্লিংকে আনন্দতে গ্লি মানে আনন্দত তাহাঁতি কি কৈছে গাইৰেট মানে নাচিছে এৰাউণ্ড দ্য ড্ৰেগন ডেট এট দ্য পাইৰেট সেই ড্ৰেগনটো চাৰিওফালে ঘূৰি ঘূৰি তাহাঁতি নাচিছে যি সেই পাইৰেটটো খাই পেলালে But presently up spoke little dog Mustard, I'd have been twice as brave if I had not been flustered. And up spoke Ink and up spoke Blink, we'd have been 3 times as brave, we think. And Custard said, I quite agree that everybody is braver than me. Tetia যেটো মাষ্টাৰ্ড আছিলে কুকুৰটো আছিলে হি কৈছে যে মই মানে কাষ্টাৰ্ডতকৈ আৰু বেছি দুগুণ সাহসী হলোহেঁতেন যদিহে মই আপছেট নহলোহেঁতেন বা মই কনফিউজ নহলোহেঁতেন মই কনফিউজ হোৱাৰ কাৰণেহে তাৰ পৰা আঁতৰি গুচি গলো এনেকে হি কৈছে এণ্ড আপ স্পোক ইংক এণ্ড আপ স্পোক ব্লিংক আৰু ব্লিংকেও কি কৈছে তাতকৈ ওপৰত কৈছে যে আমি 3 গুণ সাহসী হলোহেঁতেন এনেকে কৈছে এণ্ড কাষ্টাৰ্ড ছেড আৰু কাষ্টাৰ্ডে তেতিয়া কৈছে যে I agree বুলি কৈছে মানে মই মানি লৈছো I quite agree that everybody is braver than me যে সকলোৱে মুতকৈও সাহসী Belinda still lives in her little white house with her little black kitten and her little gray mouse and her little yellow dog and her little red wagon and her really truly little pet dragon আৰু Belinda আজিও সেই little white house টোতে বাস কৰে বুলি কৈছে আৰু লগত এতিয়াও কোন আছে little black kitten টো আছে আকৌ গ্ৰে মাউসটো আছে yellow dog টো আছে আৰু লগতে red wagon খনো আছে আৰু pet dragon টো আছে Belinda is as brave as a barrel full of beers and Ink and Blink says lions down the stairs Mustard is as brave as a tiger in a race but Custard keeps crying for a nice safe case আৰু তাহাঁতি আগতে যেনেকৈ উল্লেখ কৰিছিলে গুটেই কেইটাই মানে বেলিণ্ডা ইংক ব্লিংক মাষ্টাৰ্ড গুটেই কেইটা আগতে যেনেকুৱা সাহসী আছিল এতিয়াও ঠিক তেনেকৈ তাহাঁতি সাহসী হৈ আছে কিন্তু কাষ্টাৰ্ডে এতিয়াও কি কৰে নাইস সেফ কেস বিচাৰি হি এতিয়াও ক্ৰাইং কৰে বুলি কৈছে কান্দি থাকে আমনি কৰি থাকে ইয়াত আমি যেটো পাইৰেট এটেক পালো হে পাইৰেট এটেকটোৰ ওপৰত আগতে কেবাবাৰো এছএছএলসি প্ৰশ্ন আহিছে গতিকে তোমালকে পাইৰেট এটেকটো ভালকে চাই থৈ দিবা কেনেকুৱাকে পাইৰেটটো এটেক কৰিছিলে আকৌ আৰু এটা কোৱেশ্চন আহে যে পাইৰেটটোক কাষ্টাৰ্ডে কেনেকুৱাকে মাৰিছিলে এই কবিতাটোৰ লগত জড়িত থকা প্ৰশ্নোত্তৰসমূহ তোমালকে কৰিবলৈ যত্ন কৰিবা আৰু ময়ো পাছলৈ পৰৱৰ্তী ভিডিঅ'সমূহত প্ৰশ্নসমূহ আলোচনা কৰিবলৈ যত্ন কৰিম গতিকে সকলোৱে আমাৰ চেনেলটো হৈতে কানেক্ট হৈ থাকিবা থ্যাংক ইউ